হাই গাইজ, কি খবৰ? আজি 1 জানুৱাৰীত আপোনালোকে কেনেকুৱা পাৰ কৰিছে? অৱশ্যে মই কিন্তু আজি ঘৰত আছোঁ, মই ওলাই যোৱা নাই। বতৰো দাউৰিয়ে আৰু ভাল নালাগিলে ওলাই যাবৰ কাৰণে। আজি ঘৰত বিভিন্ন কাম আছিলে, সেইবোৰ কামতে ব্যস্ত হৈ দিনটো পাৰ কৰালোঁ। এতিয়া লাহেকৈ সন্ধিয়া হৈ আহিছে, গতিকে মনটো অকণমান মুকলি লাগিছে, ভাল লাগিছে। ভণ্টিক কলম বলা অকণমান বস্তু এটা বহুত দিনৰ আগতে মই ঠিক কৰি থৈছিলোঁ, গতিকে আজি মনত পৰিলে, বহুত এমাহমান পাছত মনত পৰিছে, ব্যস্ততাৰ মাজত মই কথাটো মই পাহৰি গৈছিলোঁ। গতিকে এই খৰাই লৈ ওলাইছোঁ, কি বস্তু মই দেখুৱাই আছোঁ, আপোনালোকেও অলপ মোৰ লগত এনজয় কৰিব। এইয়া দেখুৱাই আছোঁ কি বস্তু, এয়া লতা বেলৰ গছ। আপোনালোকে নিশ্চয় লতা বেল চিনি পায়। এই লতা বেল মানে কি হ'ল, মধুৰি, আপোনাৰ মধুৰি গছো ৰোৱা হৈছিলে। লতা বেল ইমানে লাগিলে, এবাৰ লতা বেল বহুত লাগিছিলে আপোনাৰ গছজোপাৰে, মানে মধুৰি গছজোপা সৰু, লতা বেলে জোপ খাই গুটি আছে, হাঁহি পৰিলে। এয়া নিশ্চয় কেনেকৈ দেখিছে, হাঁহি আছে। আৰু এইবাৰ প্ৰথম লাগিছে, এইবাৰ ইমানে লতা বেল লাগিলে আপোনাৰ লমালমে, কিন্তু কেৰকেটাই বহুত নষ্ট কৰিলে। নষ্ট কৰা বহুতখিনি নষ্ট কৰাৰ পাছত মোৰ এদিন মনত পৰিলে, এইখিনিতো কেইটামান মই সুৰক্ষিত কৰিব লাগিব, গতিকে মই কেইটামান পলিথিন লৈ আহি বান্ধি দিছোঁ। এতিয়া এমাহ হ'ল, চাগে বেয়া হ'লেও ক'ব নোৱাৰোঁ, আজি খুলি চাওঁ, গতিকে আপোনালোককো অলপমান দেখাম বুলি ভাবিছোঁ। আপোনালোকেও চাগে লতা বেলৰ জুচ বনাই খায়, লতা বেল স্বাস্থ্যৰ পক্ষে ভাল বুলি জানো। চাওঁচোন, খুলি চাওঁ কেনেকুৱা হৈ আছে। এইটো ইয়াত লাগিছিলে আপোনাৰ, এইটো এৰিয়ে গ'ল। এইটো এইখিনি সুন্দৰ হৈ আছে, পৈণত পূৰা পৈণত পকিলে, এইটো সম্পূৰ্ণৰ পৈণত হ'ল, ধুনীয়া চেন এটা মাৰিছে। আকৌ এইফালে এই ইয়াতো আছে, ইয়াত একেলগতে মই দুটা বান্ধি থৈ দিছোঁ। এইটো অকণমান বেছি পকিলে, এইটো হ'লেও ঠিক হৈ আছে। তাৰপিছত এইটো এইটো কেঁচা হৈ আছে আপুনি। এইটো অকণমান হেৰি হ'ল, নষ্ট হ'ল, এইটো দিনো হ'ল চাগে পকি, সৰি যোৱাৰ ভালেমান দিন হ'ল, এই শুকাই গ'ল ঠাইটো। কিন্তু অলপমান নষ্ট হ'ল চাগে, পৰঠিনত পানী সোমাইছিলে চাগে, সেইটো কাৰণে অকণমান বাকলি গেলি গৈছে, এই লগিছেও, তথাপিও ঠিকে আছে, এইটো চেনটো ধুনীয়া হৈ আছে। এইটো একে, এই মানে চাগে পৰঠিনটো ফটা, পানী অলপ সোমালে। এতিয়া এইফালে আকৌ কেইটামান বান্ধি থৈছোঁ, মই পাৰ কৰি দিছোঁ। এইফালে আহি লৈছোঁ, এইটো কেঁচাই হৈ আছে, এইটো ইয়াত লাগিছিলে, এয়া কেঁচা হৈ আছে। এইফালে আৰু ইয়াত আছে দুটা, ইয়াত দুটা আছে একেলগে, ইয়াত ধুনীয়া হৈ আছে, বাচি হ'লে ইয়াত ধুনীয়া হৈ আছে। ছটা পকাটো সম্পূৰ্ণ পৈণত হ'ল, এতিয়া আমি জুচ খাম বুলি ভাবিছোঁ। এতিয়া মই পাৰ কৰি দিছোঁ, এইফালে হাউলি ল'ব লাগিব। পুনৰ আপোনালোকৰ সকলোলৈ নতুন বৰ্ষৰ শুভেচ্ছা আকৌ জনালোঁ। আপোনালোকে এই 2023 বৰ্ষটো ভালে কুশলে পাৰ কৰক, আপোনালোকৰ জীৱন ৰঙীন হওক, আপোনালোকৰ সপোন বাস্তৱ হওক, তাকে কামনা কৰি মই আজি মিতালীয়ে বিদায় লৈছোঁ। বাই বাই।